মানুহৰ মৃত্যু হ'লে আমি কিয় তিনিদিনলৈকে লঘোণে থাকোঁ আমি অন্ধবিশ্বাসৰ বশৱৰ্তী হৈ কৰোঁ নেকি মানুহ বা জীৱ জন্তুৰ যিকোনো মৃত্যু হ'লে পঞ্চভূতত বিলীন হৈ পৰে উৎপত্তিও পঞ্চভূতৰ পৰাই হয় আকাশ পানী বায়ু পৃথিৱী আৰু অগ্নি হ'ল পঞ্চভূত এজন মানুহৰ মৃত্যুৰ পিছত যিকোনো এটা ভোটক মাধ্যম হিচাপে লৈ মানুহৰ শৰীৰটো পঞ্চ মহাভোতত বিলীন হ'ব পাৰে উদাহৰণস্বৰূপে হিন্দু এজনৰ মৃত্যু হ'লে অগ্নিক মাধ্যম হিচাপে লৈ মুছলমান এজনৰ মৃত্যু হ'লে পৃথিৱীক মাধ্যম হিচাপে লৈ আৰু তিব্বতৰ বৌদ্ধসকলে আকাশক মাধ্যম হিচাপে গ্ৰহণ কৰে যাক স্কাই বুৰেল বুলি কোৱা হয় মৃতকৰ শৰীৰ টুকুৰা টুকুৰকৈ কাটি তেওঁলোকে ওখ ঠাইত শগুনে খাবলৈ থৈ দিয়ে শগুণে খালে আকাশ মহাপুতক মাধ্যম হিচাপে লোৱা বুলি বিশ্বাস কৰে বহুতেই মৃতকৰ শৰীৰটো সাগৰৰ পাৰৰ সৰু সৰু ঠাইত পানীত পেলাই দিয়ে এইদৰে সনাতন পৰম্পৰাত মৃত্যুৰ পিছত মৃতকৰ শৰীৰটো পঞ্চম মহাভোত বিলীন হয় পথৰ কাষত আমি কেতিয়াবা মৰা জীৱ জন্তু দেখা পাওঁ কেইদিনমানৰ পিছত শৰীৰটো ফুলি বেলুনৰ দৰে হয় তাৰপিছত লাহে লাহে সৰু হৈ পঞ্চম মহাভোতৰ এটা বায়ু সম্পূৰ্ণভাৱে ওলাই গৈ পচিব ধৰে প্ৰথমে বেক্টেৰিয়া হৈ পিছত পোক হয় আৰু সেই পোকে বাকীখিনি প্ৰকৃতিৰ লগত মিলাই দিয়ে মানুহৰ শৰীৰত কিছুমান এনে বেক্টেৰিয়া থাকে যিবোৰে মানুহৰ শৰীৰটো মৰাৰ পিছত পঞ্চভুত বিলীন হোৱাত সহায় কৰে মানুহ এজন জীৱিত হৈ থাকিলে তেজৰ উত্তাপত সেই বেক্টেৰিয়াবোৰ নিয়ন্ত্ৰণত থাকে কিন্তু মানুহজনৰ মৃত্যুৰ লগে লগে সিহঁতবোৰ সক্ৰিয় হৈ পৰে আৰু নিমিষতে মৃতকৰ শৰীৰত নিজৰ বংশবৃদ্ধি কৰি লয় মৃতকৰ শৰীৰটো ঘৰত থকাৰ সময়ত সেই সক্ৰিয় বেক্টেৰিয়া ওচৰে পাঁজৰে থকা পৰিয়ালৰ মানুহৰ শৰীৰলৈ আহি যায় নাগমুখ আদিৰে সেই বেক্টেৰীয়া শৰীৰলৈ প্ৰৱেশ কৰে সেই বেক্টেৰিয়াৰ সংক্ৰমণৰ পৰা ৰক্ষা পাবৰ বাবেই মৃতকৰ শৰীৰটোক ঘৰৰ বাহিৰলৈ উলিয়াই আনি তুলসী গছৰ তলত থোৱা হয় তুলসীয়ে সেই বেক্টেৰিয়া ধ্বংস কৰাত সহায় কৰে তুলসীৰ তলত ঘিউ চাকি জ্বলোৱা হয় আৰু সেই ঘিউ চাকিয়ে তুলসী তলৰ এণ্টি অক্সিজেণ্ট প্ৰপাৰ্টি থকা বতাহ চাৰিওফালে বিয়পাই দি ওচৰৰ বায়ুমণ্ডল পৰিষ্কাৰ কৰে যিদৰে আমি মহ এদিবলৈ স্প্ৰে ব্যৱহাৰ কৰোঁ ঠিক সেইদৰে ঘিউৰ চাকি গছে তুলসী তলৰ বায়ু ওচৰে পাঁজৰে বিয়পাই দিয়ে ইয়াৰ পিছতে মৃতকৰ শৰীৰ গাঁৱৰ মানুহে শ্মশানলৈ নিবলৈ দৌৰা দৌৰি কৰে কাৰণ যিমান বেছি সময় মৃতকৰ শৰীৰটো থাকিব সিমানেই মৃতকৰ শৰীৰটোৱে বেক্টেৰিয়া বিয়পাই দিয়ে সেই বেক্টেৰিয়াৰ দ্বাৰা প্ৰথমে জীৱিত মানুহৰ শৰীৰত বসন্ত ৰোগৰ সৃষ্টি কৰে আৰু পিছলৈ গৈ কুষ্ঠৰোগ আদিও হ'ব পাৰে জীৱিত মানুহৰ শৰীৰত বেক্টেৰিয়া তেজৰ উত্তাপত নিয়ন্ত্ৰণত থাকে যদিও বেছিকৈ হ'লে নিয়ন্ত্ৰণ কৰিব নোৱাৰা হৈ যায় পিছত শ্মশানলৈ যোৱা কেইজনে ঘৰলৈ আহি আকৌ নিজৰ শৰীৰটো বিৰিণা বন বা খেৰ জ্বলাই সেকিব লাগে যিটো কৰিলে শৰীৰৰ বাহিৰত আক্ৰমণ কৰা বেক্টেৰিয়া নাশ হয় বিৰিণা বন জ্বলালে ছালৰ বেছি লোকচান নহয় ছালৰ ছিদ্ৰত সোমাই যোৱা বেক্টেৰিয়া ভিতৰলৈ তাপ দি ধ্বংস কৰে তাৰোপৰি কিছু কিছু ঠাইত শিলগুটি ভৰিত দি সেকাও এটা নিয়ম আছে যিখিনি ঘৰৰ মানুহ মৃতকৰ শৰীৰৰ ওচৰত আছিল বা দূৰ সম্পৰ্কীয় মানুহ মৃতকৰ শৰীৰৰ ওচৰত আছিল সেইসকলে অতি কমেও তিনিদিন উপবাসে থকাটো দৰকাৰ তিনিদিন উপবাসে থাকিলে যি বেক্টেৰিয়া নাক আৰু মুখেৰে সোমাই গৈছিল সেইবোৰ বেছি ভিতৰলৈ যাব নোৱাৰে আৰু মুখৰ উত্তাপত তিনিদিনত ধ্বংস হয় তিনিদিনৰ পিছত নিৰামিষ আহাৰৰ লগত ঘিঁ হোৱাটো অত্যন্তই আৱশ্যক ঘিউ জ্বলনশীল হোৱাৰ বাবে পেটৰ জোথৰ অগ্নি তীব্ৰ কৰি তোলে আৰু সেই বেক্টেৰিয়া সম্পূৰ্ণ ধ্বংস হোৱাত সহায় কৰে ন দিনত বা দহ দিনত গোটেই শৰীৰ শুদ্ধি হয় আৰু তাৰপিছতে বাকী শ্ৰাদ্ধ বা দহা আদিৰ কাম কৰিব পাৰে এয়াই হৈছে ইয়াৰ আৰৰ বিজ্ঞান যাক নজনাবিলাকে উপহাস কৰে